নমস্কাৰ আজি দহ এপ্ৰিল দুহেজাৰ পঁচিছ আৰু আজিৰ দিনত আকৌ এটা গুৱাহাটী হাই কৰ্টে এটা অৰ্ডাৰ দিছে এই অৰ্ডাৰ সন্দৰ্ভতে মই আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ আনিছোঁ চাওক যিবিলাকে দুহেজাৰ তেইছ চনৰ ডিচেম্বৰ মাহত যিটো বিজ্ঞাপন ওলাইছিলে এল পি আৰু ইউ পিৰ বাবে এই লগতে মানে এই এপ্লিকেশ্যনৰ লগতে মানে ৰিলেটেড হয় এই যিটো বিষয় এতিয়া চাওক যোৱাবাৰ মই আপোনালোকক আৰু এটা হেৰি দিছিলোঁ ওৱান হাণ্ড্ৰেড ফ'ৰ্টি ফ'ৰজন আছিল চাগে ন এটা কেছ সেইটো নিউজ কেণ্ডিডেতবোৰৰ হয় আৰু আজি যিটো মই আপোনালোকক দেখুৱাই আছোঁ এইটো নিউজ কেণ্ডিডেটবোৰৰে হয় এতিয়া ইয়াত যিবোৰে পেটিশ্যন ফাইল কৰিছে তেওঁলোকৰ ডিটেইলছটো আপোনালোকে ইয়াত দেখি পায়েই আছে তেওঁলোক ট'টেল কিমান আছিলে থাৰ্টি প্লাছ আছিলে চাগে মই দেখুৱাই দিওঁ আৰু ঠিক আছে থাৰ্টি ফ'ৰ থাৰ্টি ফাইভ ইয়াৰ থাৰ্টি এইট থাৰ্টি নাইন ফৰ্টি চল্লিছজন আৰু তেওঁলোক যিটো পিটিশ্যন ফাইল কৰিছে এইটো ফাইল কৰাটো হ'ল ঠিক আছে এই ফৰ্টি ফ'ৰ জন আৰু ভাৰ্চেছ এইটো দিয়া হৈছে চাওক ইয়াৰ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন দ্য ইউনিয়ন অফ ইণ্ডিয়া এইটো চাওক মিনিষ্ট্ৰ অফ হিউমেন ৰিচৰ্চ ডেভলপমেণ্ট তাৰপাছত এন চি টি ইও আছে ইয়াত নেশ্যনেল কাউন্সিল ফৰ টিচাৰ্ছ এডুকেশ্যনো আছে তাৰপাছত নেশ্যনেল ইনষ্টিটিউট অফ অ'পেন স্কুলিং মানে নিউছো আছে তাৰপিছত দ্য ডাইৰেক্টৰ অফ স্কুল ছাৰ ডাইৰেক্টৰ অফ এডুকেশ্যন মানে বি টি চি ৰিটুডি গতিকে চাওক এতিয়া এই যিবোৰ পেটিশ্যন ফাইল কৰিলে ফৰ্টিজনে তেওঁলোকৰ যিটো বিষয় এই বিষয়টো প্ৰথমতে মই আপোনালোকক জনাই দিওঁ যোৱাবাৰ মই আপোনালোকক যিটো খবৰ আনিছিলোঁ ওৱান হাণ্ড্ৰেড ফৰ্টি ফ'ৰ জনৰ বিষয়ে সেইটো ছেইম হয় কথাটো হ'ল তেওঁলোকে এই যিটো দুহেজাৰ তেইছ চনৰ ডিচেম্বৰ মাহত বিজ্ঞাপন ওলাইছিলে আৰু এপ্লাই হৈছিলে দুহেজাৰ চৌব্বিছ চনৰ জানুৱাৰী নে ফেব্ৰুৱাৰী আছিল চাগে সেই এপ্লিকেশ্যনটো তেওঁলোকেও মানে ফিল আপ কৰিছিলে অনলাইন ফিল আপ কৰিছিলে সেইবাবে এতিয়া তেওঁলোকেও যাতে তেওঁলোকে নামটো এই যিটো এতিয়া অনগয়িং হেৰি চলিছিলে নহয় জানো ডকুমেণ্ট ভেৰিফিকেশ্যন চলিছিলে ফাৰ্ষ্ট ফেজটো অলৰেডি গ'ল ছেকেণ্ড ফেজটো চলিব নহয় জানো গতিকে এই যিটো ছেকেণ্ড ফেজত লিষ্টৰ যিটো নাম আহিবলগীয়া সেইটো তেওঁলোকৰো যাতে আহে বা তেওঁলোককো যাতে এই যিটো মানে এপইণ্টমেণ্টৰ যিটো প্ৰচেছ সেই প্ৰচেছত তেওঁলোকৰ নামটো ইনক্লুড হওক বুলি মানে তেওঁলোকে এটা পেটিশ্যন ফাইল কৰিছে গুৱাহাটী হাই কৰ্টত এতিয়া অৰ্ডাৰত এতিয়া জাজমেণ্টটো কি ওলাইছে ঠিক আছে আপোনালোকক জনাই দিওঁ ইয়াৰ বাবে আমি তলতহে যাব লাগিব এইবোৰ মানে আমি চাই লাভ নাই আমি ডাইৰেক্ট তলত যাম এইটো পাছৰ পৰা চালে চাব পাৰি কিন্তু মই চিধা চিধি আপোনালোকক ইয়াতে লগাই দিছোঁ এইটো চাওক এইটো হ'ল ছয় নম্বৰ এই ছয় নম্বৰটোতে আছে গোটেই হেৰিবোৰ এইটো চাওক আপোনালোকে যদিহে পাইছে আৰু যদিহে পঢ়িছে আপোনালোকে কথাটো গম পাব ইয়াত কি লিখিছে এইটো চাওক অন কনচিডাৰিং দ্য চাবমিচনছ মেড বাই দ্য কাউঞ্চিল ফৰ দ্য পাৰ্টিজ ডিচ কৰিছ অফ দ্য ভিউ ডেট ইফ দ্য পাৰ্টিচনাৰ্ছ হেভ চাবমিটেড দেয়াৰ এপ্লিকেশ্যনছ ফৰ পাৰ্টিচিপেটিং ইন এ চিলেকশ্যন প্ৰচেছ মানে চাওক কাউঞ্চিলবিলাকে মানে এডভকেটবিলাকে যিটো ছাবমিশ্যন দিলে গুৱাহাটী হাই কৰ্টত মানে দুয়ো পক্ষত আৰু কাউঞ্চিলবোৰে এডভকেটবোৰে যিটো কথা ক'লে এইটো কথাটো কৈছে আৰু সেইটো কনচিডাৰ কৰি তেওঁলোকে এটা অপিনিয়ন দিছে কৰ্ট ইজ অফ দ্য ভিউ মানে তেওঁলোকে এটা অপিনিয়নত আহিছে আৰু যেনিবা এটা থটত এটা মানে সিদ্ধান্তত এটা ধাৰণাত আহিছে যে যদিহে পেটিশ্যনাৰবিলাকে এপ্লিকেশ্যন ছাবমিট কৰিছিলে তেতিয়াহ'লে তেওঁলোকৰ যিটো নাম সেই নামটো এপইণ্টমেণ্ট কৰাৰ যিটো মানে এপইণ্টমেণ্ট দিয়াৰ যিটো চিলেকশ্যন প্ৰচেছ এই প্ৰচেছত তেওঁলোকৰ নামটো ইনক্লুড হ'ব বুলি এই যিটো গুৱাহাটী হাই কৰ্টে দিয়া অৰ্ডাৰ এই অৰ্ডাৰত এইটো সন্নিৱিষ্ট কৰা হৈছে মানে উল্লেখ কৰা হৈছে দেই চাওক এইটো আকৌ যদি পঢ়ি চাওঁ এইটো এ বি এডভাৰটাইজমেণ্টটো কৈছে ন এইটো যেনিবা এ মানে হেৰি ল'ৱাৰ প্ৰাইমাৰী বি মানে আপাৰ প্ৰাইমাৰী সেইটোৱে কথাটো হা উইচ আৰ মেনচন ইন দ্য নৰ্থ ইষ্ট ডেট এট টু ওৱান টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এইটো নৰ্থ ইষ্ট ডেটটো কৈছে মানে ফেব্ৰুৱাৰী জানুৱাৰী মাহৰ দুই তাৰিখ দুহেজাৰ চৌব্বিছৰ কথা কৈছে কথাটো সেইটোৱে গতিকে আৰু যদি কৈছে দ্য ষ্টেইট ৰেচপণ্ডেঞ্চ শ্বুড এলাউড দ্য পেটিশ্যনাৰ্ছ হিয়াৰিং টু পাৰ্টিচিপেট ষ্টেইট ৰেচপণ্ডেঞ্চ মানে আমাৰ স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্টবোৰৰ কথাটো কৈছে দি তেওঁলোকে এলাউ কৰিব লাগিব মানে এলাউ কৰা উচিত বুলি কৈছে কাক এই পেটিশ্যনাৰবিলাকক মানে বিলাকক এই যিটো চল্লিছজন পেটিশ্যনাৰ এন আই অ'ছ মানে পেটিশ্যনাৰ তেওঁলোকৰ কথাটো কৈছে তেওঁলোকক মানে পাৰ্টিচিপেট কৰিবলৈ এলাউ কৰা উচিত বুলি কৈছে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত এইটো কথাটো কৈছে মানে যদিহে তেওঁলোকৰ নামটো যদি কিবা এটা কাৰণত ডকুমেণ্ট ভেৰিফিকেশ্যনত যদি আহিবলগীয়া আছে তেতিয়াহ'লে তেওঁলোকৰ নামটো আহিব লাগে মানে কথাটো সেইটোৱে মানে তেওঁলোকেও এতিয়া ইনক্লুড হ'ল যেনেকৈ ওৱান হাণ্ড্ৰেড ফ'ৰ্টি ফ'ৰজন ইনক্লুড হৈছিলে এন আৰ এছ কেণ্ডিডেটবোৰ ঠিক তেনেকৈ এতিয়া এই চল্লিছজনৰ আকৌ এতিয়া ইনক্লুড হ'ল গতিকে চাওক আ ফাৰ্ডাৰ ইন দ্য ইভেণ্ট দ্য চিলেকশ্যন প্ৰচেছ প্ৰচিড বিয়ণ্ড দ্য ডকুমেণ্ট ভেৰিফিকেশ্যন ষ্টেজ চাওক চিলেকশ্যন প্ৰচিজৰ প্ৰচিড বুলি কৈছে ন বিয়ণ্ড দ্য ডকুমেণ্ট ইনভেৰিফেচন ষ্টেজ মানে অকল ডকুমেণ্ট ভেৰিফিকেশ্যনতো অকল মানে সীমিত হৈ থাকিব নালাগে কথাটো মানে ঠিক আছে এনে পেটিশ্যনাৰুড অলছ বি কনচিড আউট দাস ইফ পাষ্ট দ্য ডকুমেণ্টেৰিফিকেশ্যন ষ্টেজ মানে যদি ডকুমেণ্ট ইভেৰিফিকেশ্যন ষ্টেজৰ জৰিয়তে তেওঁলোকে পাছ কৰে মানে গোটেই যদি ঠিক আছে তেতিয়াহ'লে তেওঁলোকৰ মানে মানে যিটো মেৰিট লিষ্ট তাতো তেওঁলোকৰ নামটো আহিব লাগিব মানে তেওঁলোকেও এপইণ্টমেণ্টটো পাব লাগিব এই কথাটো ইয়াত কৈছে হাও এভাৰ দ্য ৰিজাল্টচ অফ দ্য পেটিশ্যনাৰ্ছ শ্বুড নট বি পাব্লিছড উইডাউট দ্য লিভ অফ দ্য কৰ্ট চাওক তেওঁলোকৰ যিটো যিটো ৰিজাল্ট নহয় জানো মানে পেটিশ্যনাৰবিলাকৰ এই চল্লিছজনৰ যিটো পেটিশ্যনাৰ নহয় এই পেটিশ্যনাৰবিলাকৰ যিটো ৰিজাল্ট ৰিজাল্ট মানে কোন ৰিজাল্ট কথা কৈছে ভেৰিফিকেশ্যন ষ্টেজ আৰু লগতে মেৰিট লিষ্টৰ যিটো হেৰি ন সেইটো ক'ৰ্টৰ ক'বলৈ গ'লে হেৰি আৰু পাৰ্মিশ্যন কথা ক'ব লাগিব তেওঁলোকৰ অবিহনে হেৰিটো যিটো মেৰিট লিষ্টটো নাম সেই নামটো পাব্লিছ হ'ব নালাগে এই কথাটো কৈছে তাৰমানে কৰ্টে এটা অৰ্ডাৰ দিব পাৰোঁ যেনিবা পিছলৈ বা তেনেকুৱা কিবা এটা অৰ্ডাৰ দিব পাৰে পিছত তেতিয়া তেওঁলোকৰ নামটো পাব্লিছ হ'ব পাৰে বা নোহোৱাকৈ তেওঁলোকে মানে চাকৰিটো পাই যাব কথাটো তেনেকুৱা মানে কিবা এটা পিছত গম পোৱা যাব কিন্তু কথাটো গতিকে ইটো যিটো আজি আপোনালোকক দেখুৱাই দিলোঁ ন এইটো যিটো ধৰি লওক ইয়াক আপোনালোকে গম পালে মই গোটেইটো পঢ়ি আপোনালোকক শুনাই দিলোঁ বুজাই দিলোঁ যে তেওঁলোকৰ নামটো এতিয়া যিটো অনগয়িং প্ৰচেছ এই চিলেকশ্যন প্ৰচেছ এই গোটেই চিলেকশ্যন প্ৰচেছত মানে তেওঁলোকৰ নামটো আহিব তাৰমানে এই যিটো এন আই অ'ছ কেণ্ডিডেট ঠিক আছে তেওঁলোকে এতিয়া ইনক্লুড হ'ল মানে আমি এতিয়া ক'ব পাৰোঁ যে এটলিষ্ট দুশজন এন আই অচ কেণ্ডিডেটবোৰ এই যিটো চিলেকশ্যন প্ৰচেছ সেই প্ৰচেছত তেওঁলোকৰ নামটো এতিয়া ইনক্লুড হ'ল মানে এন আইছ কেণ্ডিডেটবোৰত জয়ী হ'ল বুলি আমি এতিয়া ক'ব পাৰোঁ গতিকে এইটোৱে আছিলে মই আপোনালোকক জনাম বুলি ভবাতো যদিহে আপোনালোকে ভাবে এনেকুৱা নতুন ভিডিঅ' উপকৃত ভিডিঅ' আপোনালোকক লাগে তেতিয়াহ'লে মোৰ চেনেলটো অলপমান চাব আশীৰ্বাদ দিব যাতে যাতে আপোনালোকৰ বাবে এনেকুৱা নতুন নতুন ভিডিঅ' আনি থাকিব পাৰোঁ ধন্যবাদ